অনুমানবি সকল আপোন সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছো। চৰকাৰে ঘোষণা কৰিলে এখন নতুন আসনি, সেই আসনিখনৰ অধীনত আপোনালোকে সুবিধা পাব 5 লাখ টকাৰ। তো অনুমানবি সকল, আমাৰ অসম চৰকাৰে নতুনকৈ ঘোষণা কৰা সেই আসনিখনৰ নামটো কি আৰু কেনেকৈ আপোনালোকে 5 লাখ টকাৰ সুবিধা লব পাৰিব, মই আজি ইয়াৰ বিষয়তে কম। গতিকে মই শ্ৰীপাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধুবান্ধৱী সকল, ভিডিঅ'টোৰ আৰম্ভণিতে এতিয়ালৈকে যদি লাইক এটা কৰা নাই লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব, এনেধৰণৰ খবৰবিলাক পাই থাকিবৰ কাৰণে। বন্ধুবান্ধৱী সকল, চৰকাৰে যি নেকি নতুনকৈ আঁচনিখনৰ কথা ঘোষণা কৰিছে, একচুৱেলি আজি ঘোষণা কৰিছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তৰফৰ পৰা, গতিকে সেই আঁচনিখনৰ নাম হৈছে সম্ভাৱনা প্লাছ আঁচনি। এই আঁচনিখন কি বন্ধুবান্ধৱী সকল, এই আঁচনিখনৰ অধীনত আপোনালোকক 5 লাখ টকাৰ সুবিধা প্ৰদান কৰা হ'ব। তো বন্ধুবান্ধৱীসকল, যিসকলৰ বয়স নেকি 60 বছৰতকৈ ওপৰ হ'ব, মানে যিসকল লোক নেকি পেঞ্চনাৰ, যিসকলৰ 60 বছৰতকৈ বয়স বেছি হ'ব, তেওঁলোকক এই আঁচনিখনৰ জৰিয়তে সুবিধা প্ৰদান কৰা হ'ব। তো বন্ধুবান্ধৱীসকল, এই আঁচনিখনৰ পৰা কিন্তু পেঞ্চন নাপায় আকৌ। তো বন্ধুবান্ধৱীসকল, এই আঁচনিখন হৈছে যে আপোনাৰ যদি কিবা বেমাৰ আজাৰ হয় তেনেহ'লে চৰকাৰৰ তৰফৰ পৰা কেচলেছ হিচাপে 5 লাখ টকালৈকে বিনামূলীয়া চিকিৎসা কৰাব। যি কোনো ধৰণৰ বেমাৰ, সেয়া সৰু বেমাৰেই হওক বা সেয়া ডাঙৰ বেমাৰেই হওক, যি বেমাৰেই নহওক, সকলোবোৰ বেমাৰৰ আপোনালোকৰ চিকিৎসা কৰিব 5 লাখ টকালৈকে। পেঞ্চনাৰসকলেহে পাব, কিন্তু যিবিলাক নেকি 60 বছৰতকৈ তলৰ তেওঁলোকে এই সুবিধাটো নাপাব। তো বন্ধু বান্ধৱীসকল, কেনেকৈ এপ্লাই কৰিব লাগিব, কি কৰিব লাগিব, ইয়াৰ বিষয়ত কিন্তু বৰ্তমানলৈকে একো কোৱা নাই। তো যেতিয়াই নেকি আপোনালোকক এপ্লাইৰ কিবা পৰ্টেল মুকলি কৰে, মই আপোনালোকক নিশ্চয় জনাম। আৰু এই আঁচনিখনৰ মূল লক্ষ্য হৈছে, চাওক, বুঢ়া মানুহৰ বেছিকৈ বেমাৰ হয়, যেতিয়াই নেকি 60 বছৰ প্লাছ হয় তেতিয়া মানুহৰ নানান ধৰণৰ বেমাৰ আজাৰ হয়, গতিকে মানুহক যাতে সম্পূৰ্ণ বিনামূলীয়া চিকিৎসা দিব পাৰে তাৰ বাবে এই আঁচনিখন বনোৱা হৈছে। আৰু এটা মেইন কথা হ'ল, এই আঁচনিখনৰ বাবে আপোনালোকে 1 টকাও চৰকাৰক পইচা দিব নালাগে, এপ্লাই কৰোঁতেও 1 টকাও দিব নালাগে, ফিজো 1 টকাও দিব নালাগে, সম্পূৰ্ণ বিনামূলীয়া আঁচনি। গতিকে এইটো এটা আপোনালোকৰ বাবে যথেষ্ট ভাল সুবিধা হ'ব, নহয় জানো, কমেণ্ট কৰি জনাব। তো বনালী কল, আপোনালোকৰ এই আঁচনিখন কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰিব। পুনৰ এটা ভিডিঅ' এনেধৰণৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ, জয় অসম।